মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে ঊনৈছশ একাৱন্ন চনত মুছলমান ধৰ্মাৱলম্বী লোকৰ সেই সময়ত মাত্ৰ টুৱেলভ পাৰ্চেণ্ট অসমৰ নাগৰিক আছিলে কিন্তু আজিৰ দিনত ফৰ্টি পাৰ্চেণ্ট হৈছে যিটো এটা ভয়াৱহ বুলি কৈছে আৰু ভাবুকি সদৃশ বুলি কৈছে এই মুহূৰ্তত অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ আমাৰ লগত আছে আপুনি এই গোটেই বিষয়টো কি বুলি ক'ব মুখ্যমন্ত্ৰীয়ে যিটো বক্তব্য ৰাখিছে যদি একাৱন্ন চনৰ পৰা মুছলিম জনসংখ্যা বাঢ়িলে যদি অনুপ্ৰৱেশ ঘটিছে তাৰ বিফলতাৰ বাবে দায়ী কোন দায়ী তেওঁ নিজে তেওঁ আটাইতকৈ দীঘলীয়া সময় অসম চুক্তি ৰূপায়ণৰ মন্ত্ৰী আছিল য'ত সীমান্ত চিল কৰাৰ কথা আছে সীমান্ত চিল নকৰাৰ কাৰণে বিদেশী সোমালে যাৰ কাৰণে জনসংখ্যা বাঢ়িলে আৰু মুছলমান জনসংখ্যা বৃদ্ধি হোৱাৰ কথা কৈছে জনসংখ্যা নিয়ন্ত্ৰণ কৰিবৰ কাৰণে তেওঁ ব্যৱস্থা গ্ৰহণ কৰিম বুলি কৈছিলে এখন তেওঁ বিল আনিছিলে আইন এখন তেওঁ আনি ইতিমধ্যে বিধানসভাৰ মজিয়াত উখাপনো কৰিছিলে কিন্তু সেই আইনখনতো আজিলৈকে কাৰ্যকৰী কৰা নাই বা এখন কাৰ্যকৰী কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰা নাই এতিয়া গোটেই কথাটোত তেওঁ না তেওঁ মানুহৰ জনসংখ্যা নিয়ন্ত্ৰণ কৰিব পাৰিছে নাই পৰা বা অবৈধ বিদেশীৰ আগ্ৰাসন বাংলাদেশৰ পৰা অহা মানুহৰ আগ্ৰাসন নিয়ন্ত্ৰণ কৰিব পাৰিছে এটাও পৰা নাই তাৰ কাৰণে দায়ী তেওঁ যোৱা তিনি বছৰ ধৰি তেওঁ মুখ্যমন্ত্ৰী আছে পাঁচ বছৰ ধৰি বিজেপিৰ চৰকাৰ আছে এটা সময়ত দিল্লীত বিজেপিৰ চৰকাৰ আছিল বাজপেয়ী আদৰণি দিনত গতিকে স্বাস্থ্যমন্ত্ৰী তেওঁ জনসংখ্যাৰ কথা কৈ আছে জনসংখ্যা নিয়ন্ত্ৰণ যদি কৰিব পৰা নাই গতিকে তাৰ আগত তেওঁ কংগ্ৰেছত আছিল কংগ্ৰেছত চুক্তি ৰূপায়ণৰ মন্ত্ৰী আছিল গতিকে সমগ্ৰ দায়িত্ব তেওঁ ল'বলৈ জনসংখ্যা বাঢ়িলে তাৰ দায়ী ব্যক্তি হৈ গ'ল হিমন্ত বিশ্ব শৰ্মা বুলি কৈছে নহয় সেইটো মানে যেতিয়া নিজৰ দায়ে দায়িত্ব পালন কৰিব নোৱাৰে নোৱাৰা দুৰ্বল মানুহৰ এইটো বক্তব্য নিজে স্বাস্থ্যমৰী মন্ত্ৰী নিজে তেওঁ কি কয় অসম চুক্তি ৰূপায়ণ মন্ত্ৰী নিজে বহুত দীঘলীয়া সময় চৰকাৰত আছে আজি মুখ্যমন্ত্ৰী হৈ আছে আগত বিজেপি চৰকাৰ তাৰ পাছত জনসংখ্যা নিয়ন্ত্ৰণ কৰিব পৰা নাই তাৰ পাছত অবৈধ বিদেশীৰ আগ্ৰাসন অনুপ্ৰৱেশ নিয়ন্ত্ৰণ কৰিব পৰা নাই দায়িত্ব তেওঁ নিজে গ্ৰহণ কৰিব লাগে কিন্তু দিছ ইজ নট এ পলিটিকেল ইছ্যু বুলি কৈছে এইটো লাইফৰ বাবে এটা ভাবুকি বুলি কৈছে এই ভাবুকিটো কি ক'ব কাৰণ আপুনিও এটা ৰাজনৈতিক দলৰ মুৰব্বী নহয় চক যদি ভাবুকি বুলি তেওঁ ভাবে ভাবুকিটো নাইকিয়া কৰাৰ দায়িত্ব কাৰ তেওঁৰহে জনসংখ্যা কোনে নিয়ন্ত্ৰণ কৰিব স্বাস্থ্যমন্ত্ৰী আটাইতকৈ বেছি সময় এতিয়া বেলেগক স্বাস্থ্যমন্ত্ৰী দিছিলে যদি আকৌ লৈ আনিলে বেলেগক স্বাস্থ্যমন্ত্ৰী দিওঁ দিলেও প্ৰকৃত স্বাস্থ্যমন্ত্ৰী তেওঁৱে আছিলে গতিকে স্বাস্থ্যমন্ত্ৰী হৈ জনসংখ্যা নিয়ন্ত্ৰণ কৰিব পৰা নাই মুখ্যমন্ত্ৰী হৈ অবৈধ বিদেশীৰ আগ্ৰা অনুপ্ৰৱেশ নিয়ন্ত্ৰণ কৰিব পৰা নাই অসম চুক্তি হৈ চুক্তি ৰূপায়ণ মন্ত্ৰী হৈ যিটো সীমান্ত চিল কৰিব পৰা নাই কাঁইটীয়া তাৰ ব্যৱস্থা কৰিব পৰা নাই বিফলতাৰ দায়িত্ব কোনে ল'ব তেওঁ ল'ব লাগিব গতিকে জীৱনৰ ভাবুকি অসমৰ মানুহৰ প্ৰতি যদি জীৱনৰ ভাবুকি সৃষ্টি কৰিছে সৃষ্টি কৰা অন্যতম মানুহগৰাকী হিমন্ত বিশ্ব শৰ্মা আপোনালোকে বহু সময়ত কৈ আহিছিলে যে খিলঞ্জীয়াৰ সূত্ৰ বা এই বিভিন্ন কথা সাংবিধানিক ৰক্ষা বস্তু আজিলৈকে দিয়ে সেইটোতো তেওঁলোকৰ চৰকাৰৰ দিনতে দিয়া কথা আছিলে গৃহমন্ত্ৰীয়ে কৈছিলে যে দাঢ়ি কমাসহ মানে অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব প্ৰতিবেদন দিলে দাঢ়ি কমাসহ তেওঁলোকে কাৰ্যকৰী কৰিব কিন্তু আমি দেখিলোঁ যে এই কাম পৰি থাকিলে লাগি হয় নকৰিলে নাই কৰা কাৰ কাৰণে নাই নোহোৱাৰ কাৰণটোতো বিজেপি চৰকাৰ তেওঁলোকবোৰ তেওঁলোক চৰকাৰ অসমত আছিলে আগতে মুখ্যমন্ত্ৰী বেলেগ আছিলে তেওঁইতো মানে ডিফেক্টৰ মুখ্যমন্ত্ৰী আছিলে এতিয়াও মুখ্যমন্ত্ৰী গতিকে তেওঁলোকৰ দুৰ্বলতাৰ কাৰণে আজি মানুহৰ প্ৰতি যদি ভাবুকি আহিছে আজি যদি ৰাজনৈতিক সংকট আহিছে তেতিয়াহ'লে বিজেপিৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে সৰ্বানন্দ সোণোৱালৰ কাৰণে মই ৰাজনীতিৰ উৰ্ধত থাকি আমি ভাবুকি কেনেধৰণে কি সূত্ৰ উলিয়াব আপুনি মুৰব্বী মই সেইকাৰণে কৈছোঁ যে অসম চুক্তি ছয় নম্বৰ দফা কাৰ্যকৰী কৰক সীমান্ত চিল কৰক অসম চুক্তিৰ প্ৰতিটো দফা কাৰ্যকৰী কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰক তাৰ উপৰিও তেওঁলোকে যিটো জনসংখ্যা বিল আনিছিলে এখন কাৰ্যকৰী কৰি দেখুৱাক মুখ্যমন্ত্ৰীয়ে তেতিয়াই আহক থকা মুখ্যমন্ত্ৰী বুলি ক'ম ধন্যবাদ হয় কেইবাটাও গুৰুতপপূৰ্ণ মন্তব্য কৰা কৰিছে এয়া আছিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ ডাঙৰীয়া তেখেতে কৈছে যে ৰক্ষা কবচ আখৰে আখৰে পালন কৰিম বুলি কৈছিলে বা আপোনাৰ বিভিন্ন ধৰণৰ আজি বৰ্ডাৰ চিল কৰাৰ কথা কৈছে বা জনসংখ্যা নিয়ন্ত্ৰণ কৰাৰ কথা কৈছে এইবিলাক যদি নকৰিলে ঊনৈছশ একাৱন্ন চনত যদি বাৰ পাৰ্চেণ্ট আছিল আজি কেনেকৈ চল্লিছ পাৰ্চেণ্ট হ'ব পাৰে গতিকে ইয়াকে লৈ লেতেৰা ৰাজনীতি ন নকৰিৰ কাৰণে লুৰিণজ্যোতি গগৈ সকীয়াই দিছে আৰু এই ক্ষেত্ৰতে তেখেতসকলে যিটো বোকাচুতীয়া ৰাজনীতি বা গোটেই ব্যৰ্থতাৰ কাৰণে মুখ্যমন্ত্ৰীকে জগৰীয়া কৰিছে